উভতি আহিছো খন্তেক বিৰতিৰ পাছত। বেংক অব বৰোদাৰ শাখা প্ৰবন্ধক সহ দুই কৰ্মচাৰীক আটক কৰা হৈছে। মুখ্য শাখা প্ৰবন্ধক ৰাজেশ কুমাৰ সিনহাক আটক কৰা হৈছে। সোধা পোছাৰ বাবে আটক কৰিছে দিছপুৰ আৰক্ষীয়ে। ভুৱা মেইলৰ ভিত্তিত বেংকে 76 লাখ টকা ট্ৰান্সফাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে। কলেজৰ একাউণ্টৰ পৰা ধন ট্ৰান্সফাৰ হৈছিল বংগৰ এটা এনজিঅলৈ। 20 এপ্ৰিলত কলেজৰ অধ্যক্ষলৈ বেংকৰ পৰা গৈছিল মেইল। মেইলযোগে ধন ট্ৰান্সফাৰৰ অনুমতি বিচাৰিছিল অধ্যক্ষক। কলেজখনৰ অধ্যক্ষই বেংকৰ মেইলৰ কোনো উত্তৰ দিয়া নাছিল। আনহাতে অধ্যক্ষৰ পৰা মেইল লাভ কৰা বুলি দাবী কৰিছে বেংকে। বেংক অব বৰোদাৰ কৰ্তৃপক্ষক জেৰা কৰিছে আৰক্ষীয়ে। পুনৰ এবাৰ কৈছো এই মুহূৰ্তত যে বেংক অব বৰোদাৰ শাখা প্ৰবন্ধকসহ দুই কৰ্মচাৰীক আটক কৰা হৈছে। মুখ্য শাখা প্ৰবন্ধক ৰাজেশ কুমাৰ সিনহাক আটক কৰিছে। সোধা পোছাৰ বাবে আটক কৰিছে দিছপুৰ আৰক্ষীয়ে। ভুৱা মেইলৰ ভিত্তিত বেংকে 76 লাখ টকা ট্ৰান্সফাৰ কৰাৰ অভিযোগ। কলেজৰ একাউণ্টৰ পৰা ধন ট্ৰান্সফাৰ হৈছিল বংগৰ এটা এনজিঅলৈ। 20 এপ্ৰিলত কলেজৰ অধ্যক্ষলৈ বেংকৰ পৰা গৈছিল মেইল। মেইলযোগে ধন ট্ৰান্সফাৰৰ অনুমতি বিচাৰিছিল অধ্যক্ষক। কলেজখনৰ অধ্যক্ষই ইতিমধ্যে কৈছে যে বেংকৰ মেইলৰ কোনো উত্তৰ দিয়া নাছিল। আনহাতে অধ্যক্ষৰ পৰা মেইল লাভ কৰা বুলি দাবী কৰিছে ইফালে বেংকে। বেংক অব বৰোদাৰ কৰ্তৃপক্ষক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। এইটো চাইবাৰ ফ্ৰড হোৱা নাই, এইটো নকলি চেক বনাই জমা কৰিছে আৰু বেংকৰ মানুহ এইটো ৰিলিজ কৰি দিছে। কেইটামান তথ্য পোৱা গৈছে, এতিয়া তথ্য মই নকওঁ, মই এতিয়াই কৈ নকওঁ। এইটো আপুনি আপুনি জানে যিজনে জড়িত আছে সবর ইন্টারোগেশন হব, চেনত যিমান মানুহ আছিলে সবর ইন্টারোগেশন হব আৰু ইন্টারোগেশনত ওলাব। এতিয়া আমাৰ টিম এইটো স্পেচিফিকলি ADCP আমাৰ যিটো আছে আমাৰ বিবেকানন্দ দাস, তেখেতে এইটো কেছহে চাই আছে। না না, মই এতিয়া আপোনাক একো ক'ব নোৱাৰো। এইটো ইনভেষ্টিগেশ্যন পাৰ্টত আপোনালোকক কোৱা যাব, পিছত আমাক DCP ছাৰে আপোনালোকক মাতি নি গোটেই ডিটেইলছ ক'ব। ঠিক আছে, এই মুহূৰ্তলৈকে কাৰ ভুলৰ কাৰণে পইচাটো গ'ল, এই মুহূৰ্তলৈকে ভুলটোতো হৈছে, এতিয়া কাৰ ভুলৰ কাৰণে কি হৈছে সেইটো কৰি পেলাই আমি আপোনালোকক DCP ছাৰে জনাই দিব। কাৰ্বি পৰিষদৰ নিৰ্বাচনক লৈ তৎপৰ ৰাজ্যিক নিৰ্বাচন আয়োগ। হামৰেণত উপায়ুক্ত, DIG, আৰক্ষী অধীক্ষকৰ সৈতে বৈঠকত মিলিত হৈছে নিৰ্বাচন আয়ুক্ত অলক কুমাৰ। জুন মাহত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ বাবে পৰ্যবেক্ষণ কৰিছে সকলো দিশ। বেলট পেপাৰেৰে নিৰ্বাচন অনুষ্ঠিত হ'ব বুলি ঘোষণা ৰাজ্যিক নিৰ্বাচন আয়ুক্তগৰাকীৰ। পুনৰ কৈছো যে কাৰ্বি পৰিষদৰ নিৰ্বাচনক লৈ তৎপৰ ৰাজ্যিক নিৰ্বাচন আয়োগ। হামৰেণত উপায়ুক্ত, DIG, আৰক্ষী অধীক্ষকৰ সৈতে বৈঠকত মিলিত হৈছে নিৰ্বাচন আয়ুক্ত অলক কুমাৰ। জুন মাহত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ বাবে পৰ্যবেক্ষণ কৰিছে সকলো দিশ। বেলট পেপাৰেৰে নিৰ্বাচন অনুষ্ঠিত হ'ব বুলি ঘোষণা কৰিছে ৰাজ্যিক নিৰ্বাচন আয়ুক্তগৰাকীয়ে। কাৰ্বি আংলং অট'নমাছ কাউন্সিল ইলেকশ্যনৰ প্ৰিপেৰেশ্যন আৰু লজিষ্টিক্স আৰু সেইবোৰ ডিছকাছ কৰিবৰ কাৰণে এতিয়া ডেটটো নিশ্চিত কৰা হোৱা নাই, চ' মই সেইটো একো ক'ব নোৱাৰোঁ। বাট ডেফিনেটলি আপোনালোক জানে কাউন্সিল ইলেকশ্যন যোৱা বছৰ 17 জুনত হৈছিল আৰু কাউন্সিলটো কনষ্টিটিউট হৈছিল 3 জুলাই। চ' আমি তাৰ আগতে ইলেকশ্যন হেক কৰি কাউন্সিলটো কনষ্টিটিউট কৰিব লাগিব। আমাৰতো চেষ্টা প্ৰয়াস এইটোৱে আছে কি কোনো ধৰণৰ ডিলে নহয় আৰু খুব সুকীয়াকৈ ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন কৰাই নতুন কাউন্সিল কনষ্টিটিউট কৰিবৰ কাৰণে আমি গোটেই প্ৰয়াস কৰিম আৰু সকলো অফিচাৰৰ লগত সেইকাৰণে আলোচনা কৰা হৈছে। সামগ্ৰী লাওখোৱাত উত্তপ্ত পৰিস্থিতি। এটা মাছৰ মহলক কেন্দ্ৰ কৰি উত্তেজনা। দীৰ্ঘদিনৰ পৰা দুটা ফৈদৰ মাজত চলি আছিল বিবাদ। এখন বাহনত চোকা অস্ত্ৰ লৈ আছিল দুৰ্বৃত্তৰ দলটোৱে। উত্তেজিত ৰাইজে ভাঙি চুৰমাৰ কৰে দুৰ্বৃত্তৰ বাহনখন। আৰক্ষীয়ে বাহনখনৰ পৰা উদ্ধাৰ কৰিছে অস্ত্ৰ শস্ত্ৰ। আৰক্ষীয়ে আটক কৰিছে মফিজুদ্দিন নামৰ এজন লোকক। মফিজুদ্দিনৰ লগত থকা দুৰ্বৃত্ত কেইটাই পলায়ন কৰিছে। পুনৰ কৈছো সামগ্ৰীৰ লাওখোৱাত এক উত্তপ্ত পৰিস্থিতি। এটা মাছৰ মহলক কেন্দ্ৰ কৰি উত্তেজনা। দীৰ্ঘদিনৰে পৰা দুটা ফৈদৰ মাজত চলি আছিল বিবাদ। এখন বাহনত চোকা অস্ত্ৰ লৈ আছিল দুৰ্বৃত্তৰ দলটোৱে। উত্তেজিত ৰাইজে ভাঙি চুৰমাৰ কৰে দুৰ্বৃত্তৰ বাহনখন। আৰক্ষীয়ে বাহনখনৰ পৰা উদ্ধাৰ কৰিছে বহু অস্ত্ৰ শস্ত্ৰ। আৰক্ষীয়ে ইতিমধ্যে মফিজুদ্দিন নামৰ এজন লোকক আটক কৰিছে। মফিজুদ্দিনৰ লগত থকা দুৰ্বৃত্ত কেইটাই পলায়ন কৰিছে।
কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর ভ্রমণক ল অধিক তৎপর রাজ্য সরকার তথা আরক্ষী প্রশাসন। ন মেত গৃহমন্ত্রীর মানকাসার ভ্রমণের প্রাক্ষণত ভারত বাংলা সীমান্ত পরিদর্শন করলে আরক্ষীর শীর্ষ বিষয়া মানকাসারর সাহাপাড়ার ভারত বাংলা সীমান্ত পরিদর্শন করে এডিজিপি এস বি হীরেনচন্দ্র নাথে আর বিশেষ আইন শৃঙ্খলার ডিজিপি জিপি সিং আর গৃহ আয়ুক্ত সচিব আই পি এস দিগন্ত বরায় হেলিকপ্টার যোগে মানকাসর উপস্থিত হয়ে মানকাসর ভারত বাংলা সীমান্ত সুরক্ষা বাহিনীর শীর্ষ বিষয়া জেলা উপায়ুক্ত আর আরক্ষী অধীক্ষকরে বৈঠকত মিলিত হয় আরক্ষীর তিন শীর্ষ বিষয়া। ইপিনে অমিত শাহর মানকাসার ভ্রমণক ল তৎপর হয়ে পড়েছে দক্ষিণ শালমরা মানকাসর জেলা প্রশাসন আরক্ষী প্রশাসন আর সীমান্ত সুরক্ষা বাহিনী। নিরাপত্তার ফলের পর কেবল আমার রোড লাইনিং আছে, বাকিখানে আটাইবিলা বিএসএফ নিজে করেছে। হিমান্ত গৈছিল তাত কি কি ধরনের প্রোগ্রাম হব বিএসএফ ফলের পর আমার স্পেশাল ডিজি সাহেব দেখাইছে, সেই মতে তেখেতে ব্রিফিং পাই গেছে, আমাকো দিহা পরামর্শ দিয়েছে, নির্দেশ দিয়েছে কি করব লাগবে রোড লাইনিং সম্পর্কত সিকিউরিটি সম্পর্কত সেখানে করে গেছে। মহানগরীত রাইজর দলের প্রতিবাদ বর্ষপূর্তির বৈঠকের দিনাই বিজেপির সরকারের বিরুদ্ধে প্রতিবাদ বিজেপির পদুম ফুলের সঙ্গে হাপ আছে বিজেপির হাপে এফালের সকলকে খুটিছে মূল্যবৃদ্ধি রোধ করব নোৱাৰা বিজেপি সরকারে পদত্যাগ করক এনে ধরনের দাবিতে গুৱাহাটী ক্লাবত রাইজর দলে বৃহৎ প্রতিবাদ সাব্যস্ত করেছে। আজিৰে প্রায় মাসজোড়া প্রতিবাদী কার্যসূচী ঘোষণা করেছে ওপর কা জাপি দিব বিচরা হয়েছে কার বিরুদ্ধে আমার প্রতিবাদ অব্যাহত আছে আর থাকবে এনে ধরনের বিভিন্ন দাবিতে স্লোগান দিয়ে বিভিন্ন স্লোগানে এনে ধরনের প্রতিবাদী কার্যসূচী গ্রহণ করেছে মহানগরীত রাইজর দলে প্রতিবাদী কার্যসূচী গ্রহণ করেছে। বিজেপি সরকারখনের এবছরীয়া বর্ষপূর্তির উপহারটি হল অবিরত মূল্যবৃদ্ধি। বিজেপি সরকারখনের এবছরীয়া বর্ষপূর্তির একমাত্র উপহারটি হল অবিরত মূল্যবৃদ্ধি, মানুষে বহন করব নোৱাৰা বোঝা বহন করব নোৱাৰা মূল্যবৃদ্ধি। এই মূল্যবৃদ্ধিয়ে সকলো শ্রেণীর মানুষ একদম শ্রমিকজনের পৰা খেতিয়কজনৰ পৰা একদম ইন্ডাস্ট্রিয়ালিস্টজনলৈকে পুঁজিপতিজনলৈকে সকলোকে কাবু করে পেলাইছে। কোনো মানুষ এই মূল্যবৃদ্ধির এই জুইত টিকিব পৰা নাই। এফালে দি কোভিডর জুই, এফালে দি লকডাউনের ফলত সৃষ্টি হওয়া আমার অর্থনৈতিক দুরবস্থা আর আনফালে দি মূল্যবৃদ্ধির অবিরত জ্বালা, ইয়ার ফলস্বরূপে আজি অসমৰ জনগণ সম্পূর্ণরূপে বিপর্যস্ত হয়ে পৰিছে। তার ফলস্বরূপে কি হয়েছে, আজি অসমৰ জনগণে দেখিবলৈ পাইছে যে আজি ভারত সরকারে অসম সরকারে সমগ্র দেশ আজি পুঁজিপতির হাতত। আজির দিন আপনাদের চাও, আজি সকল মানুষ বুঝি পাইছে যে বিজেপির পদুম ফুলত এটা হাপ আছে, সেই হাপে জনগণক খুঁটি মারিব খুঁজেছে, জনগণক আজি সাম্প্রদায়িকভাবে বিভাজিত করে মূল্যবৃদ্ধির কথারপরা আঁতরাই রাখব খুঁজেছে। আজি বিধায়ক, আজি মন্ত্রী সকলের মাত বন্ধ করে দিব খোঁজা হয়েছে। যা বিধায়ক, যা মন্ত্রীয়ে গরু গাড়ি লো মূল্যবৃদ্ধির বিরুদ্ধে প্রতিবাদ করেছিল, ডিঙিত আপনার পিঁয়াজের মালা পিন্ধি মূল্যবৃদ্ধির বিরুদ্ধে প্রতিবাদ করেছিল, আজি সেই সকল মন্ত্রী সেই সকল বিধায়কে মাত মাতিব নোৱাৰা পরিস্থিতির সৃষ্টি হয়েছে।